বহাগৰ বতৰ যিহেতু প্ৰথমবাৰৰ বাবে গামোচা লগাইছোঁ এয়া তাঁত বাতি কৰিছোঁ আৰু যিহেতু নিজে নাজানো প্ৰথমে লগাই পেলাই গতিকে ওচৰৰ খুৰী এজনীয়ে এয়া সহায় কৰি দিছে মানে দেখাই দিছে আৰু কেনেকৈ কৰে এয়া ৰাঁচ ভৰাই দিবলৈ গৈছিলে ৰাছখন মোক ধুনীয়াকৈ ভৰাবলৈ শিকাই দিলে মই নিজে ভৰালোঁ বাৰু তাৰপৰা বৰ তুলিলোঁ এয়া চাওক তাঁতশালত আৰিলোঁ আৰু এইখন পাটৰ হয় এইখন তিনি নম্বৰতখন গামোচা বাকী আগত দুখন বলোঁ এইখন পাটৰ এইয়া পাতত ফুল বাচিছোঁ যিহেতু নতুন হয় অকণমান খেলি মেলি হ'বও পাৰে চ' আপোনালোকে ভাল লাগিলে জনাব বেয়া লাগিলেও জনাব কিবা ভুল থাকিলে চ' প্ৰথমবাৰৰ বাবে নিউজ হাতেৰে গামোচা বাইছোঁ দেই তাকো চেনাইদৈ বুলি চ' ভাল লাগিলে কমেণ্ট কৰিব বেয়া লাগিলেও কৰিব বাৰু কাৰণ ভুল হ'লেতো শুদ্ধ দিব লাগিব যিহেতু মই নতুন নহয় জানো কিন্তু মোৰ মানে কি হয় আগৰ পৰাই মন ইচ্ছা আছিলে মানে যে তাঁতশালত মানে নিজে ব'বলৈ মানে যিহেতু আমাৰ মায়ে মানে লোকে লগাই দিলেহে ব'ব জানে চ' সেইকাৰণে শিকিব পৰা নাছিলোঁ কিন্তু এতিয়া মানে খুৰী এজনীয়ে ওচৰৰে ক'লে তুমি বোৱা মই তোমাক এনেকৈ শিকাই দিম চ' ময়ো সুধাস্তা আনি মেলি দিলোঁ তাৰপৰা ঘূৰিয়ে মোক এনেকৈ কৰা তেনেকৈ কৰা সেনেকৈ কৰি মেলি শিকাই দিলে আৰু বাকী ভাল লাগিলে